নমস্কার, আজি 29 জানুয়ারি। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ আহি পৰিছে। আজিৰ প্ৰথম খবৰ, দীপাংকৰ নাথক জাতিদ্ৰোহী নীলাজ সুবিধাবাদী আখ্যা আচুৰ। গুৱাহাটীৰ কমাৰ্চ কলেজৰ সমীপত দীপাংকৰ নাথৰ প্ৰতিকৃতিত আঘাত কৰি আচুৰ তীব্ৰ প্ৰতিবাদ। আচুৰ প্ৰাক্তন সভাপতি দীপাংকৰ নাথে বিজেপিত যোগদান কৰাৰ বিৰুদ্ধে এই প্ৰতিবাদ সাব্যস্ত কৰিছে আচুৱে। অসম জাতীয় পৰিষদৰ জন্মৰ আঁৰৰ মূল মানুহজনেই আছিল দীপাংকৰ নাথ। দীপাংকৰ নাথে আজি গাদ্দাৰী কৰিলে। দীপাংকৰ নাথক জাতিদ্ৰোহী আখ্যা দি প্ৰাক্তন আচু নেতা আৰু অসম জাতীয় পৰিষদৰ সদস্যৰ প্ৰতিবাদ। পৰৱৰ্তী খবৰ, কা সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ ঘোষণা, CAAৰ প্ৰসংগ আমি পাহৰি যাব লাগিব। সুপ্ৰিম কোৰ্টৰ সিদ্ধান্তই মানি ল'ব লাগিব সকলোৱে। কা সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক ডাঙৰ ঘোষণা কৰা পৰিলক্ষিত হৈছে। হিমন্ত বিশ্ব শৰ্মাই কৈছে যে সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা, উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা যি সিদ্ধান্ত দিয়া হ'ব, সেই সিদ্ধান্তই সকলোৱে মানিব লাগিব। কাৰ প্ৰসংগত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আন এটা খবৰ, নিৰ্বাচনৰ পূৰ্বেই শেষ হ'ব কংগ্ৰেছ। ৰাহুল গান্ধীৰ অসম ভ্ৰমণৰ প্ৰভাৱ নপৰে ধুবুৰীত। কংগ্ৰেছৰ ভৱিষ্যতবাণী দিলে মৌলানা বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলে কৈছে নিৰ্বাচনৰ পূৰ্বেই শেষ হ'ব এতিয়া কংগ্ৰেছ। বিহাৰত কংগ্ৰেছৰ সংগ এৰি বিজেপিৰ সংগ ধৰি বিহাৰত নীতিশ কুমাৰে নতুন চৰকাৰ গঠন কৰিছে। মুখ্যমন্ত্ৰী হিচাপে পুনৰবাৰ বিজেপিৰ সংগলৈ নীতিশ কুমাৰে বিহাৰৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে। গতিকে কংগ্ৰেছৰ বাবে বেয়া দিন। কংগ্ৰেছ শেষ হ'ব নিৰ্বাচনৰ পূৰ্বেই, দাবী বদৰুদ্দিন আজমল। পৰৱৰ্তী খবৰ, নৱমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'লে নীতিশ কুমাৰে। NDAত চামিল হৈ চৰকাৰ গঠন কৰিলে JDUৰ মুৰব্বী নীতিশ কুমাৰে। পৰৱৰ্তী খবৰ, আগতে আছিল হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ, সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ, এতিয়া মুখত জয় শ্ৰীৰাম শ্লোগান। আচু নেতাৰ পাবলুটিত স্তম্ভিত হৈ পৰিছে সমগ্ৰ অসমবাসী। আজি সদ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি দীপাংকৰ নাথৰ বিজেপিত যোগদান প্ৰসংগত এতিয়া সৰ্বত্ৰে চৰ্চা চলি আছে। কাৰণ যি দীপাংকৰ নাথে এটা সময়ত হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ, সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ ধ্বনি দিছিল, সেই দীপাংকৰ নাথৰ মুখত এতিয়া জয় শ্ৰীৰাম শ্লোগান। বিজেপিত যোগদান কৰিয়েই, গেৰুৱা বসন পিন্ধিয়েই এতিয়া নতুন ৰাজনীতি আৰম্ভ কৰিব আচুৰ প্ৰাক্তন সভাপতি দীপাংকৰ কুমাৰ নাথে। পৰৱৰ্তী খবৰ, আলফা স্বাধীনৰ শিবিৰত চোৰাংচোৱাৰ সন্দেহত বন্দী কৰা মানস বৰগোহাঁই অসম আৰক্ষীৰ বিশেষ শাখাৰ বিষয়া নহয়। 2021 চনত এই নামৰ কোনো যুৱকক বিশেষ শাখাত নিযুক্তি দিয়া নাই বুলি দাবী কৰিছে আৰক্ষীয়ে। পৰৱৰ্তী খবৰ, মুখৰ লেগাম নাই দীপাংকৰ কুমাৰ নাথৰ। জাতিৰ গাদ্দাৰ অসমীয়া জাতিৰ বিশ্বাসঘাতক দীপাংকৰ কুমাৰ নাথ, সুচাৰ একালৰ সতীৰ্থ তথা অজাত নেতা ৰাজু ফুকন। ৰাজু ফুকনে কৈছে মুখৰ লেগাম নাই এতিয়া দীপাংকৰ কুমাৰ নাথৰ। জাতিৰ গাদ্দাৰী কৰিছে, জাতিৰ লগত গাদ্দাৰী কৰিছে, অসমীয়া জাতিৰ বিশ্বাসঘাতক হৈছে দীপাংকৰ কুমাৰ নাথ। আন এটা খবৰ, ভাগৰুৱা হৈছে মুখ্যমন্ত্ৰী নীতিশ কুমাৰ। নীতিশ কুমাৰৰ ওলোটা খৰৰ পাছতে মন্তব্য কৰিছে তেজশ্ৰী যাদৱে। আকস্মিক ৰাজনৈতিক পথ পৰিৱৰ্তনেৰে বিহাৰৰ শাসকীয় মহাজোঁটবন্ধন ত্যাগ কৰি পুনৰ বিজেপিৰ সংগলৈ নীতিশ কুমাৰে অভিলেখ নৱমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে। নীতিশ কুমাৰৰ এই সিদ্ধান্তৰ পিছতে পূৰ্বৰ চৰকাৰৰ সংগী দল RJD নেতা তথা বিহাৰৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী তেজশ্ৰী যাদৱে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেজশ্ৰী যাদৱে নীতিশ কুমাৰক ইতিমধ্যেই বাগৰুৱা মুখ্যমন্ত্ৰী বুলি অভিহিত কৰিছে। যাদৱে লগতে খেল এতিয়াও শেষ হোৱা নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। RJD নেতাগৰাকীয়ে লগতে 2024 চনত JDU উচন হ'ব আৰু ইয়াক লিখিতভাৱে দিব পাৰোঁ বুলি মন্তব্য কৰিছে। জনসাধাৰণ আমাৰ লগত আছে বুলি মন্তব্য কৰিছে RJD নেতাগৰাকীয়ে।
পরবর্তী খবর বিস্মিতা অঙ্কিতা আর দীপাঙ্কর হতর আগমনত অত্যন্ত সুখী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। প্রাক্তন মন্ত্রী কংগ্রেসের জ্যেষ্ঠ নেত্রী বিস্মিতা গগৈ, যুব কংগ্রেসের প্রাক্তন নেত্রী অঙ্কিতা দত্তর লগতে প্রাক্তন ছাত্র নেতা দীপাঙ্কর নাথে যোগদান করেছে বিজেপিত। ইয়াকে লৈ সুখী হয়ে পড়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। আনহাতে বিজেপিত যোগদান করা নেতাসকলক ডিব্রুগড়ের প্রায় শুভেচ্ছা জানাইছে হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রীগিয়ে লগতে কৈছে বিগত কেটামান দিনেরপরা বিজেপিত যোগদান কার্যসূচী চলি আছে আর চলি থাকিব। রাজ্যের অরাজনৈতিক ব্যক্তিক বিজেপি দলল অনার চেষ্টা করার কথা উল্লেখ করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। কংগ্রেসের দুই নেত্রী বিজেপিত যোগদানের আরর কিছু কথা। দল বিরোধী কার্যর অভিযোগের কংগ্রেসক শীর্ষ নেতৃত্ব দলের বহিষ্কার করেছিল অঙ্কিতা দত্তক। অঙ্কিতাই রাহুল গান্ধীর নেতৃত্বত অসমত হওয়া ভারতজোড়ো ন্যায় যাত্রার সময়ত ন্যায় বিচারি প্রতিবাদও সাব্যস্ত করেছিল। কোনো কারণতে বিজেপিত যোগদান নকৰো বুলি এসময়ত দম্বালি মারি আর ন্যায় নোপার খঙতে হয়তো অঙ্কিতা দত্তই অবশেষত বিজেপিত যোগদান করলে। আন এটা খবর, ইলন মাস্কর পৰা আজরিলে ধনাঢ্যর মুকুট। শেয়ারর পতনের ইলন মাস্কে হেরালে শীর্ষস্থান, যার বাবে প্রতিদিনেই সলনি হয়েছে ধনাঢ্য ব্যক্তির তালিকাখন। শেহতীয়াভাবে বিশ্বর ধনাঢ্য ব্যক্তির শীর্ষত আরোহণ করলে এগারী ফরাসি পুঁজিপতিয়ে। দীর্ঘদিনে শীর্ষস্থান দখল করে থাকা আমেরিকার ইলন মাস্কর পৰা শীর্ষ আসন কাঢ়ি ললে এইগারী ফরাসি পুঁজিপতিয়ে। ব্লুমবার্গর শেহতিয়া তথ্য অনুসরি এই মুহূর্ত বিশ্বর সবাতুক ধনী ব্যক্তিগী হয়েছে বার্নার্ড আর্নল্ড, যার সম্পত্তির পরিমাণ হয়েছে 17.20 লাখ কোটি টাকা। আনহাতে দ্বিতীয় স্থানত থাকা ইলন মাস্কর সম্পত্তির পরিমাণ হয়েছে 16.94 লাখ কোটি টাকা। শেহতীয়াভাবে ইলন মাস্কর প্রতিষ্ঠান টেসলার শেয়ারর ব্যাপক খসনিয়ায় দ্বিতীয় স্থানলৈ ঠেলি দিলে ইলন মাস্কক। আনহাতে প্রখ্যাত ব্রান্ড লুই ভিত্তর স্বত্বাধিকারী হয়েছে পুঁজিপতি বার্নার্ড আর্নল্ড। ধনী ব্যক্তির তালিকার তৃতীয় স্থানত আছে অ্যামাজনের স্বত্বাধিকার জেফ বেজোস, যার সম্পত্তির পরিমাণ হয়েছে 16.04 লাখ কোটি টাকা। আনহাতে বিশ্বর ধনাঢ্যর তালিকাত একাদশ স্থানত আছে ভারতের মুকেশ আম্বানি। মুকেশ আম্বানির সম্পত্তির পরিমাণ হয়েছে 8.64 লাখ কোটি টাকা। আনহাতে ভারতীয় পুঁজিপতি গৌতম আদানিয়ে 6.23 লাখ কোটি টাকার তালিকাত দখল করেছে 16 সংখ্যক স্থান।